ককাকর হাতত হাত ধরে খোজ কাড়িব শিকা এইগৰাকী কণমানির নাম কাশ্মীরি শইকীয়া। হাজৰ তৰাগণি সাধু শুনা সময়ত তাই দেহত লৈ ফুৰিলে কৰ্কট রোগ। কাশ্মীৰিৰ ব্ৰেইন কেন্সাৰ, জিএমচি কেন্সাৰ হাস্পাতালত চলিছে চিকিৎসা। নৱেম্বৰত মাথাৰ বিষ আৰু বমি হৈছিল, জানুৱাৰীত আকৌ হ'ল। কি বোলে আপা এটা বেইন তোমাৰ যিটো বেইনত পানী জমা হ'ব বুলি ক'লে, পানী জমা তেতিয়া প্ৰশ্ন কৰিব লাগিব বুলি ক'লে, বেইনত পাইপ সোমাই দিলে, পাইপ সোমাই দি হেৰি কৰি এতিয়া বৰ্তমান পাইপটো লগোৱাই আছে সেইটো এটা ক'লে। আৰু জুনৰ 27 তাৰিখে বেইন তোমাৰ অপাৰেশ্যন কৰিলে, আমি এতিয়া বৰ্তমান ইয়াতে ভৰ্তি হৈ আছোঁ। আজি অসহায় কণমানিজনীৰ পিতৃ মাতৃ। ওদালগুৰিৰ পানেৰীৰ এখন চাহবাগানত কাম কৰি পেটৰ ভাতমুঠি মোকলাই থকা পিতৃ মাতৃৰ ওচৰত নাই চিকিৎসাৰ ধন, সেয়ে সকলোৰে ওচৰত বিচাৰিছে সহায় ভিক্ষা। মই হাজিৰো কৈছোঁ, ধৰক অলপ টকা পইচা ৰাইজে যদি সহায় কৰে, আমাক কেনে ৰাইজৰ পৰা চৰকাৰৰ ফালৰ পৰা কেনেকৈ সুবিধা দিয়ে ছোৱালীটো ভাল কৰিব পাৰোঁ, সেইটো আমি বিচাৰিছোঁ। আপোনালোকৰ কিঞ্চিত সহায় কণমানিজনীক দিব এটা নতুন জীৱন। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সৈতে ভাস্কৰ জ্যোতি, প্ৰাগ নিউজ, গুৱাহাটী।